মানুহজনীৰ ব্লেকমেইলিঙত সি বিবেক শূন্য হৈ গ'ল। ইমান মানে ল'ৰাটো মোক ব্লেকমেইল কৰি দিলে সি ছোৱালীজনী মৰা বুলি ভাবি। সিও মানে এনেকুৱা এটা সিদ্ধান্ত ল'লে মানে মই সোনকালে ধৰক শাস্তি দিয়ক, আজি মোৰ বুকু শুদা হৈছে। এনেকুৱা মানুহ যদি সমাজত থাকে আৰু কিমান মাত্ৰ বুকু শুদা হ'ব। যোৱা 20 মাৰ্চত 19 মাৰ্চত তাৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা দি 20 মাৰ্চত আমি ঘৰলৈ আনিলোঁ তাক। অনাৰ পাছত সি আৰু কেইবাটাও এণ্ট্ৰেঞ্চ পৰীক্ষাও প্ৰিপেৰেশ্যন কৰি আছিলে দিলে, কিন্তু মে' মাহৰ 12 তাৰিখে মোৰ ল'ৰাটোৱে ছুইচাইড কৰিলে 12 মে'ত। গোটেইখিনি ঘটনা আমাৰ কাৰণে খুব আচৰিতেই আছিলে, কিন্তু কেইদিনমান আগতে গম পাইছিলোঁ আমি সি এজনী ছোৱালীৰ লগত কথা পাতে, কিন্তু সেইটো ইমান ডাঙৰ কথা বুলি ভবা নাছিলোঁ। কাৰণ এইটো এজত সেইবিলাক খুব নেচাৰেল বুলি ভাবিছিলোঁ। আৰু মাজতে ছোৱালীজনীয়ে মোক খুব বেয়াকৈ মেছেজ এটাও কৰিছিলে, যিটো মই আগৰ নিউজত স্ক্ৰীনশ্বট সহিতে ৰাইজক অৱগত কৰাইছিলোঁ। কিন্তু তাৰপাছত আমি যিখিনি তথ্য পালোঁ, মানে অকল ল'ৰাটো বা ছোৱালীটোৱে নহয়, তাতে ছোৱালীজনীৰ মাক জড়িত থকা বহুতখিনি তথ্যই আমি পালোঁ। পোৱাৰ পাছত আমি প্ৰশাসনৰ ওচৰত গ'লোঁ, তেওঁলোকৰ ওপৰত এজাহাৰ দিয়া হ'ল আৰু যোৱা 22 তাৰিখেই এজাহাৰখন দিছিলোঁ। এতিয়া এমাহেই হ'ব হ'ল আৰু ইয়াৰ জৰিয়তে মই মহামান্য উচ্চতম ন্যায়ালয়ক ধন্যবাদ জনাইছোঁ। কাৰণ তেওঁলোকৰ যি অগ্ৰীণ জামিন দুবাৰকৈ তেওঁলোকৰ নাকচ হৈছে, কিন্তু তথাপিও মানে তেওঁলোকক এতিয়ালৈকে দোষীক মানে তেওঁলোকক কাৰায়ত্ব কৰিব পৰা নাই। এই ক্ষেত্ৰত SP ছাৰ আৰু মোৰ আমাৰ কেছটোৰ যিগৰাকী আয়ো DSP মানৱ প্ৰতিম চৌধুৰী ছাৰ, তেওঁলোকৰো কামবোৰ ভালকেই কৰি আছে, কিন্তু কি কাৰণত দোষী এতিয়ালৈকে কাৰায়ত্ব হোৱা নাই, ইয়াৰ আঁৰত কি ৰহস্য সোমাই আছে মই এতিয়াও গম নাপাওঁ। কিন্তু মই আজি এই 12 তাৰিখৰ পৰাই মই বহুত মানসিক অশান্তিত ভুগি আছোঁ, কাৰণ দোষীক এতিয়ালৈকে ধৰিব পৰা নাই, যিহেতু একো শাস্তিৰ কথাই আহি পৰা নাই। মই বিচাৰোঁ, ইয়াৰ জৰিয়তে মই মাননীয় মুখ্যমন্ত্ৰীকো কাটৰ অনুৰোধ কৰিছোঁ আৰু DJP ছাৰকো মই জনাইছোঁ, যিমান পাৰে যি ব্যৱস্থা আছে দোষীক ধৰাৰ কাৰণে। কাৰণ সদায় মানুহবোৰে এইটোৱে কৈ আছে যে পুলিচে ইচ্ছা কৰিলে ধৰিব পাৰে, গতিকে ধৰক, মই হাতযোৰ কৰিছোঁ আপোনালোকে খুব সোনকালে দোষীক কাৰায়ত্ব কৰক। আৰু এয়া দোষী বুলি কৈহে আছোঁ, তেওঁ হ'ল কলাইগাঁও উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ এছিষ্টেণ্ট শিক্ষয়িত্ৰী জয়শ্ৰী ডেকা শৰ্মা আৰু তেওঁৰ জীয়ৰী, আৰু তেওঁৰ স্বামী হ'ল জয়ন্ত শৰ্মা। গতিকে তেওঁ এগৰাকী শিক্ষয়িত্ৰী হৈ মোৰ ল'ৰাটোক বহুত বেয়াকৈ তেওঁ ব্লেকমেইল কৰিলে, কাৰণ সেইবোৰ তথ্য আমি মোবাইলতে পাইছোঁ। ছোৱালীজনীয়ে ৰেড কিলাৰ খাই মই মৰিলোঁ বুলি ফোনটো ছুইচ অফ কৰি দিয়াৰ পাছত এজনী মাক হৈ ছোৱালীজনী পৰি থকা ফটো বা ল'ৰাটোৱে মোৰ বাৰে বাৰে সুধি আছে যে উশাহ লৈ আছেনে আণ্টি, ডক্তৰে কি কৈছে, তাৰপিছতো তেওঁ মৰিলে জনাম দিয়া, তাৰপাছত আৰু এখন ফটো দিছে, দি পেলাই কৈছে এতিয়া ভাল লাগিছেনে। ইমান মানে ল'ৰাটোক মোক ব্লেকমেইল কৰি দিলে সি ছোৱালীজনী মৰা বুলি ভাবি। সিও মানে এনেকুৱা এটা সিদ্ধান্ত ল'লে মানে মই গৈ নাপালোঁ, ল'ৰাটোক বচাব নোৱাৰিলোঁ। মোৰ ইমান উঠি অহা ল'ৰা এটা, 18 বছৰৰ মোৰ আশা সপোন মুহূৰ্ততে শেষ কৰি দিলে এজনী মানুহৰ মানে ব্লেকমেইলিঙত। ত' প্লিজ তেওঁক ধৰক, সোনকালে ধৰক, শাস্তি দিয়ক, আজি মোৰ বুকু শুদা হৈছে। এনেকুৱা মানুহ যদি সমাজত থাকে আৰু কিমান মাত্ৰ বুকু শুদা হ'ব, সেয়া আপোনালোকে অনুমান কৰিব পাৰিছে নিশ্চয়। কাৰণ মোৰ ল'ৰাটো এনেকুৱা বহুত ভাল আছিল, কাৰণ যিমান বেয়া হ'লেওতো মাকৰ কাৰণে ল'ৰা ছোৱালী সদায় ভালেই, কিন্তু সেই তুলনাত মোৰ ল'ৰাটো বহুত আশা আছিলে তাৰ, মোৰ গোটেই 18 বছৰৰ আশা সপোন মুহূৰ্ততে মানে সি মানুহজনীৰ ব্লেকমেইলিঙত সি বিবেক শূন্য হৈ গ'ল। আৰু হৈ পেলাই ইমান ডাঙৰ সিদ্ধান্ত এটা ল'লে যে মুহূৰ্ততে পৃথিৱীৰ পৰা নাইকিয়া হৈ গ'ল। গতিকে দোষীক সোনকালে কাৰায়ত্ব কৰক আৰু তেওঁৰ শাস্তিয়ে সমাজৰ কাৰণে এটা উদাহৰণ হওক, তেওঁক ধৰক।